Everyone, good evening. সকলকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছো আজি বহুত মাছ আনিছে আমাৰ ঘৰলৈ আৰু আপোনালোককো দেখুৱাম আহক তেন্তে ভিডিঅটো ইয়াৰ পৰা আৰম্ভ কৰোঁ আৰু মোৰ লগতে মাছখিনি চাওঁগৈ বলক এইখিনি কণি থকা পুঠি মাছ মায়ে ফ্রাই কৰি আছে আৰু এয়া দেখিছে নহয় আধাখিনি পুঠি মাছ এনেদৰে জুইত শুকুৱাই থৈছোঁ ভাল লাগে আৰু কেইদিনমানৰ পিছত এনেদৰে খাব পাৰিম ভাজি ভাজি তেলতে এইখিনি ইমানখিনি পুঠি মাছ কেনেকৈ খাম সেইকাৰণে শুকুৱাই থৈছোঁ এনেকৈ আধাখিনি আৰু এখিনি মোৱা মাছ ভাজিবলৈ উলিয়াই থৈছোঁ মই অলপ মোৱা মাছ মই এতিয়া পিঁয়াজ আৰু জলকীয়া দি পেলাই ফ্ৰাই কৰিম এয়া অঞ্চুমানক অলপ মোৱা মাছ ভাজি দিছোঁ সি এনেকৈ ভাজি পেলাই খাই বহুত ভাল পায় সেইটো কাৰণে তাক অলপ ভাজি দিছোঁ সি খাই আছে টিভি চাইছে আৰু এয়া পুঠি মাছখিনি ভজা হৈ গ'লগৈ আৰু এই আধাখিনি মোৱা মাছ পাতত দিছিলোঁ সি একদম মুখ লাগি গৈছে মই খাই আছোঁ খুব ধুনীয়া টেষ্টি হৈছে এনেকৈ পাতত দি খালে খুব ভাল লাগে দেখিয়ে ভাল লাগে একদম মই বহুত ভাল পাওঁ এনেকৈ পাতত দিয়া সৰু মোৱা মাছ এয়া আপেল এটা কাটি লৈ পেলাই অঞ্চুমানে প্ৰসাদ বিলাইছে লগতে এয়া দেখিছে নহয় এটা এটা হেৰিয়ত মায়ে কাটি আছে আৰু চবকে বিলাই আছে আমাৰ জেঠাই জেঠপেহা আজি আহিছে